ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ বাৰ্ড টক নামৰ এই কবিতাটো তোমালোকৰ বাবে লৈ আহিছোঁ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা। Let's find out what the two birds Robin and Joy are talking about. Let's find out. অহা জানো what the two birds Robin and Joy are talking about. অহা জানো বা বিচাৰি উলিয়াও ৰবিন আৰু জয় নামৰ এই দুটা চৰাইয়ে কিহৰ বিষয়ে কথা পাতি আছে। এই কবিতাটোৰ নাম হ'ল বাৰ্ড টক, অৰ্থাৎ চৰাইৰ কথা পতা। প্ৰথমতে মই এই কবিতাটোক বা এই পয়েমটোক আবৃত্তি কৰি দিম, তাৰপিছত শাৰী শাৰীকৈ বুজাই দিম। Think, said the robin, think, said the joy, sitting in the garden, talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat victuals. They don't grow wings. They don't like sitting on wires and things. Think, said the robin. Think, said the joy. Aren't people funny to be that way? কি কৈছে ইয়াত? Think, said the robin. ৰবিনে কি কৈছিল বুলি কৈছে? Think, অৰ্থাৎ ভাবা। Think, said the joy, আৰু জয়ো কি কৈছিল? ভাবা। Sitting in the garden, talking one day, এদিনাখন এখন গাৰ্ডেনত ৰবিন আৰু জয়ে বহি পেলাই কথা পাতি আছিল। Think about people, the way they grow. কি কৈছে? ভবাচোন লোকসকলে কেনেকৈ আগবাঢ়ি গৈ আছে বা ডাঙৰ হৈ গৈ আছে। They don't have feathers, সিহঁতৰ পাখি নাই বুলি কৈছে। At all, you know, তুমি জানানে বুলি কৈছে এই লোকসকলৰ পাখি নাই, পাখি একেবাৰে নাই। They don't eat victuals, সিহঁতে এই গোবৰুৱা পোক বা পতংগ সিহঁতে নাখায় বুলি কৈছে, এই পোকবোৰ নাখায় সিহঁতে। They don't grow wings, আৰু সিহঁতৰ পাখিও নগজে বুলি কৈছে। They don't like sitting on wires and things, সিহঁতে এই তাঁৰ আৰু যিকোনো বস্তুত সিহঁতে বহি ভাল নাপায় বুলি কৈছে। Think, said the robin, ৰবিনে কৈছিল ভবা। Think, said the joy, আৰু জয়ো কৈছিল ভবা। Aren't people funny to be that way, আৰু লোকসকলে যে এনেকৈ হয়, আমাৰ দৰে পাখি নাই সিহঁতৰ, গোবৰুৱা পোকো নাখায় সিহঁতে, কোনো ধৰণৰ পোক নাখায়, আৰু সিহঁতে আমাৰ দৰে ৱায়াৰ্ছ অৰ্থাৎ তাঁৰ আৰু যিকোনো বস্তুত সিহঁতে নবহে, সেইটো বৰ হাঁহি উঠা কথা বা আচৰিত ধৰণৰ কথা নহয়নে? সিহঁতে যেনেকৈ থাকে, তো তেনেকৈ কৈছে মানে। আৰু এই কবিতাটো বা এই পয়েমটো কোনে লিখিছে? এলিন ফিছাৰ। ছাত্ৰ ছাত্ৰীসকল, কবিতাটোৰ আলোচনা ইয়ালৈকে আছিল। এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ।